কবিতাৰ শিৰোনাম ভাইটিয়ে বৰকৈ আমনি কৰিছে। কবি চন্দন চক্ৰৱৰ্তী, পাঠ অনামিকা ৰয়। আই, তই কেতিয়া আহিবি? তই সোনকালে আহ না ও আই, ভাইটিয়ে বৰকৈ আমনি কৰিছে। মোৰো বৰকৈ ভোক লাগিছে ও আই। গাঁৱৰ মানুহবোৰে বাৰু তোক কিয় তেনেকে চাঙত তুলি লৈ গৈছে? তই শুই থকাৰ বাবে হয়তো গমকেই নাপালি ন আই। তই কি এতিয়াও হাৰেই পোৱা নাই নেকি অ আই? ৰাতিটোত বৰ ভয় লাগিছিল জান, ধুমুহাজাকে ঘৰৰ চালখন উৰুৱাই নিছিলেই, কোনো মতেহে ৰক্ষা পৰিল। গোটেই ৰাতিটো পিতাই চটফট কৰি আছে, মুখেৰেও একো নকয়, আমালৈ কিবা থৰ লাগি চাই থাকে। কেবাবাৰো পিতাই সুধিলো তই কেতিয়া আহিবি বুলি। পিতাই ক'লে তই হেনো স্বৰ্গলৈ গৈছ? কিয় গৈছ অ আই, স্বৰ্গলৈনো কিয় গৈছ? সোনকালে আহ না অ আই। তিলনিৰ বাবে সামগ্ৰী গোটাবলৈ কাহিলি পোৱাতেই পিতাই ওলাই গৈছে। এতিয়ালৈকেচোন দেখা দেখিয়েই নাই। তই সোনকালে আহ না অ আই, ভাইটিয়ে বৰকৈ আমনি কৰিছে, মোৰো বৰকৈ ভোক লাগিছে অ আই। তই সোনকালে আহ না অ আই, তই সোনকালে আহ না।